নমস্কার বন্ধুসকল, স্বাগত জানাইছো মই হেল্লো হেল্লো আসামলৈ। ব্লগচোন আজি পুৱাই আৰম্ভ কৰিছোঁ মোৰ দিনটো। ব্লগটো দেখিছে মোৰ ৰাতিপুৱাই মছে পঢ়া টেবুলতে সব খেলি মেলি লগাই আছে, গতিকে আজি দিনটো বহুত কাম আছে। ৰখি নাথাকি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, আপোনালোকেও মজা লৈ যাওক, ভিডিঅ'টো চাই যাওক। পোনপ্ৰথমে সকলোকে নমস্কাৰ জানাইছোঁ, আকৌ এবাৰ নিজৰ কামখিনি কৰি ফটাফট পথাৰ যাব লাগিব, কাৰণ আজি পথাৰৰ বতৰটো ভাল। ৰাতিপুৱাই মুচুৱে শান্তি নিদিয়ে সব কাপ খেলি মেলি লগাই থাকে, গতিকে তাইকো উলিয়াই মেলি লৈ যাওঁ পথাৰলৈ। আকৌ বৰষুণে আহিব হ'ল, বতৰটো এক চাইডে বৰষুণে, কিন্তু আমাৰ চাইডটো বৰষুণ দিয়া নাই, কি গতি নাজানো। কওকচোন আপোনালোকে কেনেকুৱা হয়নে? ৰাতিপুৱা মোৰ ঘৰ সৰা কামটো আছেই জানেই আপোনালোকে, ৰাতিপুৱাই ঘৰ চব চাফ চিকুণ কৰি পূৰা সোনকালে পথাৰত যাব লাগে, গতিকে ভিডিঅ'টো চাই থাকক, সকলোৱে মজা লৈ যাওক। ঘপককৈ এফালে যাবলগীয়া হৈ গ'ল, কি কাৰণে নাজানো, কাৰণটো পিছত জনাই আছোঁ আপোনাৰ। কাইলৈ এটা ব্লগ আৰম্ভ কৰোঁ, এটা ব্লগ কাৰণ এই নদী এইফালে খুলি নদী দেখুৱাইছিলোঁ আগতে এটা ব্লগত, যে খুলি নদীত পানীয়ে ভাঙি দলং বাঁহৰ দলং দি আছে, কিন্তু ৰাইজৰ হতাশ হৈ গৈ আছে। চাওকচোন ৰাস্তাটো কেনেকুৱা ধৰণৰ হৈ গ'ল, হ'লেও তেনেকৈ নেওচি আমি গন্তব্যস্থানটো যাবই লাগিব নহয় জানো। ব্লগ আজি আকৌ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। আহি আহি পালোহি আলহী ঘৰত, আলহী ঘৰ সোমাই যাওঁ। বৰষুণ কি কৰি আছে চাওঁ ৰাইজবিলাকে। অঁ ভণ্টি আছা নাই? অঁ কাম কৰি আছা তুমিও? কি বৰ ইমান লাজ নে? বোলো আলহী ঘৰত আহি ভাত পানী বনাবলগীয়া হৈ গ'ল, কি ক'ব উপায় নাইকি, কাৰণ আজি মঙলবাৰ নহয়, মঙলবাৰ লোকে বনাওঁ, মই ভাত নাখাওঁ, গতিকে নিজে নিজৰ চব্জি চব্জি কাটি আৰু ৰেডি কৰিছোঁ আৰু। আপোনালোকে কওকচোন কোনে কোনে ঘৰত ল'ৰা মানে ভাত চাত বনায় বাৰু? মই ভাত পানী চব বনাওঁ, কাৰণ চব কাম কৰিবলগীয়া হৈ যায়। বোলক ভিডিঅ'টো চাই থাকক, মজা লৈ যাওক। ভাত পানী হৈ গ'ল, ভাত পানী খাই লগলগ শুবলৈ, কাৰণ ৰাতি এইফালে ৰাতিপুৱাই যাব লাগিব, গতিকে সোনকালে শুই দিওঁ। আপোনালোকে ভিডিঅ'টো আজি শেষ কৰিছোঁ, বাই বাই, গুড নাইট সকলোকে। কেতিয়া আকৌ লগ পাম ঠিক নাই, কাইলৈ আকৌ ৰাতিপুৱা আপোনালোক সকলোকে লগ পাই আছোঁ। বাকী এতিয়ালৈ থৈছোঁ ভিডিঅ'টো, গুড নাইট। সকল যাবই হ'ল, গতিকে চেনেলটো ছাবস্ক্রাইব কৰি দিব, লগতে ঘণ্টা বেল দবাই দিব, যদি ভাল লাগিছে লাইক কৰি দিব।